নমস্কাৰ সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি মই বনাব লৈছোঁ লাউৰে বনোৱা লাউ পল্লা পিঠা। আৰু এইবাৰ মই বেলেগ পদ্ধতিত বনাম। যোৱাবাৰৰ এটা ভিডিঅ' দিয়া আছে, বেলেগ পদ্ধতিত বনাইছিলোঁ, আৰু এইবাৰ অলপ বেলেগকৈ বনাম। আৰু প্ৰথমতে মই লাউখিনি সৰু সৰুকৈ কাটি লৈছোঁ আৰু অকণমান ৰিফাইনত এনেদৰে ভাজি ল'ম। আৰু প্ৰায় আধা ভাজামান হোৱাত গুড়খিনি মই ঢালি দিছোঁ। আৰু এনে সাধাৰণতে আমি লাউখিনি সিজাই লোৱা যায় আৰু সিজাই লৈ পিঠাগুড়িখিনিত সানি লোৱা হয়, কিন্তু এইবাৰ মই এনেদৰে বনালোঁ। আৰু যিহেতুকে লাউ সিজিবলৈ বেছি সময় নালাগে, গতিকে এয়া দেখিছেই নহয়, খুব ধুনীয়াকৈ সিজিছেয়ে। আৰু এতিয়া ভাজি ৰখা পিঠাগুড়িখিনি দিয়ে দিলোঁ। আৰু এই লাউ পল্লা পিঠাবিধ আমাৰ নামনি অসমত ৭ বিহুৰ ভিতৰত খোৱা এটা নিয়ম আছে, আৰু সেইকাৰণে এইবাৰ বনোৱা হোৱাই নাছিলে আৰু আজি বনালোঁ। আৰু কেইখনমান মই এনেদৰে বনালোঁ, আৰু কেইখনমান এনেকুৱা কলৰ দোনা লৈ আন এটা দোনাৰে হেঁচি দিছোঁ। আৰু আজি ভিডিঅ'টো মই ভালদৰে দেখুৱাব পৰা নাছিলোঁ, কাৰণ কেমেৰাটো ধৰি দিয়া কোনো নাছিলে ওচৰত, আৰু নিজে অকলে এখন হাতেৰে ভালদৰে বনাব নোৱাৰি নহয়নে। গতিকে যিখিনি পাৰোঁ সেইখিনি দেখুৱাইছোঁ আপোনালোকক। আৰু কেইটামান মই এনেদৰে বনালোঁ আৰু কেইটামান এনেকৈ বনালোঁ। আৰু এইফালে গেছত কেৰাহী পাতি দিলোঁ আৰু এইফালে ৰিফাইন দি দিলোঁ। ৰিফাইন বা মিঠাতেল বুলি কোনো কথা নাই, যিকোনো তেলতে বনাব পাৰি, আৰু মই ৰিফাইনতে বনালোঁ। আৰু এয়া প্ৰথমতে দিয়াকেইটা হৈ গৈছে। আৰু পিঠাকেইটা দেখিবলৈ যিমান ধুনীয়া হৈছে, খাবলৈও কিন্তু সিমানে বহুত বেছি ধুনীয়া হৈছে। আৰু গুড়খিনি যেতিয়া পগাই লোৱা হয়, গুড়খিনি পগাই লোৱাৰ পিছত দিলে তাৰমানে আঠা আঠা হয়, আৰু এনেদৰে বনালে খুব ভাল হয়।